হেল্ল' গাইজ, আজি মানে অমিতা আৰু মাছৰ মূৰাৰে কেনেকৈ খাৰ বনাই তাকে দেখাম বুলি ভাবিছোঁ। প্ৰথমতে চাই থাকক। প্ৰথমতে অমিতা মই কাটি লৈছোঁ ধুনীয়াকৈ সৰু সৰুকৈ। আৰু ইফালে আদা নহৰু পেষ্ট বনাই লৈছোঁ। ইফালে জ্বলা তিনিটা লৈছোঁ, কেৰাহী গৰম দিছোঁ। আৰু ইফালে মানে অমিতাখিনি মই ঢালি দিলোঁ, অমিতা জ্বলাখিনি। এতিয়া অলপমান লাৰি দি কিনে নিমখ দি দিলোঁ। তাৰপিছত যে আদা নহৰু পেষ্ট বনাইছিলোঁ সেইখিনি মই ধুনীয়াকৈ ঢালি দিলোঁ। আৰু ইফালে অলপমান লাৰি দি থাকিব ধুনীয়াকৈ। আৰু ইফালে মই মানে যিহেতু চ'দা খাৰ আছে মোৰ হাতত, যিহেতু এই কলৰ খাৰটো মই চ'দা খাৰ দি দিলোঁ। আৰু এইবাৰ ধুনীয়াকৈ লাৰি দিলোঁ। তাৰপিছত অলপমান লাৰি দি কেনে অলপমান ঢাকন দি থবি। তাৰপিছত 1-2 মিনিট পিছত ঢাকনখন এৰি অলপ ধুনীয়াকৈ সিজিছে। ধুনীয়া এটা ফ্লেভাৰ গোন্ধ উঠিছে। তেনেকৈ লাৰি দিলোঁ। আৰু ইফালে পানী 2 গিলাচমান ঢালি দিলোঁ। আৰু ইফালে মাছখিনি মই ওপৰত ঢালি দিলোঁ। গেছৰ ফ্লেমটো হাই ফ্লেম কৰি দিব, যেতিয়া অলপমান উতলাব ধুনীয়াকৈ। এতিয়া যিহেতু মোৰ খাৰখন হৈ গ'ল, তেতিয়া গেছটো ধুনীয়াকৈ বন্ধ কৰি দিলোঁ। আৰু খাৰখন এনেকুৱা বন্ধ হৈছে, আপোনালোকে এনেকৈ বনাই খাব। আজিলৈ ইমানতে, বাই বাই।